এই ভিডিঅ'টোত আজি মই যতীন্দ্ৰনাথ দুৱৰাৰ মগনীয়াৰ কথা কবিতাটি আলোচনা কৰিম। আশা কৰোঁ তোমালোকে মন দি শুনিবা। কথা কবিতাটি আলোচনা কৰাৰ আগতে আমি লেখকৰ পৰিচয় জানি ল'ম। মগনীয়াৰ কথা কবিতাটিৰ লেখক যতীন্দ্ৰনাথ দুৱৰাৰ জন্ম হৈছিল 1892 চনত শিৱসাগৰৰ আমোলাপট্টিত। তেওঁ 1909 চনত শিৱসাগৰ চৰকাৰী উচ্চ ইংৰাজী বিদ্যালয়ৰ পৰা প্ৰৱেশিকা পৰীক্ষাত উত্তীৰ্ণ হৈ উচ্চ শিক্ষা লাভৰ বাবে কটন কলেজত নামভৰ্তি কৰিছিল, যদিও পিছলৈ কিন্তু তেওঁ কলিকতাৰ কলেজৰ পৰাহে বিএ পৰীক্ষাত উত্তীৰ্ণ হয়। তেওঁ এমএ আৰু আইনৰ শ্ৰেণীতো নামভৰ্তি কৰিছিল, কিন্তু তেওঁ আধাতে সেই শিক্ষা সামৰি তেওঁৰ নিজ গৃহলৈ উভতি আহে। যতীন্দ্ৰনাথ দুৱৰাই ডিব্ৰুগড়ৰ জৰ্জ ইনষ্টিটিউচনত শিক্ষকতাৰে তেওঁৰ কৰ্মজীৱনৰ আৰম্ভণি কৰিছিল। তাৰপিছত তেওঁ স্কটিছ চাৰ্চ কলেজিয়েট স্কুলত বহু বছৰ শিক্ষকতা কৰে। কিছুদিন তেওঁ কলিকতা বিশ্ববিদ্যালয়ৰ এম এ শ্ৰেণীটো অংশকালীন অধ্যাপক হিচাপে কাম কৰিছিল। 1945 চনত যেতিয়া ডিব্ৰুগড়ত হনুমান বক্স সুৰুজমল কানৈ কলেজ স্থাপিত হয়, তেতিয়া তেওঁ তাত অসমীয়া বিভাগৰ মুখ্য অধ্যাপক পদত নিযুক্ত হয় আৰু সেই পদবীৰ পৰাই তেওঁ চাকৰি জীৱনৰ পৰা অৱসৰ লয়। ছাত্ৰ অৱস্থাৰ পৰাই কবিতা ৰচনাত হাত দিয়া কবি দুৱৰাৰ কবিতাৰ পুথিকেইখন হ'ল উমৰ তীৰ্থ, আপোন সুৰ, মিলনৰ সুৰ, বনফুল আৰু মৰমৰ সুৰ। কথা কবিতা দুৱৰাৰ একমাত্ৰ কথা কবিতাৰ পুথি। ফাৰ্চী চুফী কবি উমৰ খায়ামৰ ৰুবায়তৰ প্ৰথম অসমীয়ালৈ ভাৱানুবাদ কৰি দুৱৰাই উমৰ তীৰ্থ পুথিখনি ৰচনা কৰিছিল। কবি দুৱৰা হৈছে সাহিত্য একাডেমী বঁটাপ্ৰাপ্ত প্ৰথম অসমীয়া। বনফুল কবিতা পুথিৰ বাবে দুৱৰাই সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। যতীন্দ্ৰনাথ দুৱৰাই অসম সাহিত্য সভাৰ সভাপতিৰ আসনো অলংকৃত কৰিছিল। 1955 চনত গুৱাহাটীত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ চতুৰ্বিংশ অধিৱেশনত দুৱৰাই সভাপতিত্ব কৰিছিল আৰু 1964 চনত শিৱসাগৰত যতীন্দ্ৰনাথ দুৱৰাদেৱৰ মৃত্যু হৈছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি মগনীয়াৰ কথা কবিতাটি আলোচনা কৰাৰ আগতে কথা কবিতানো কি সেই বিষয়ে আমি নিশ্চয় জানি ল'ব লাগিব, বা কথা কবিতাৰ সংজ্ঞা কি সেই বিষয়ে আমি জনাটো নিশ্চয় প্ৰয়োজন আছে। কথা কবিতা হৈছে কোনো এটা ভাৱব্যঞ্জক পৰিস্থিতিক বিষয়বস্তু হিচাপে লৈ বিশেষকৈ কাব্যৰ ভাৱেৰে ৰঞ্জিত গদ্যত লিখা ৰচনাকে কথা কবিতা বুলি কোৱা হয়। এইখিনিতে আন কেইটামান গুৰুত্বপূৰ্ণ কথা হৈছে, ৰুচ সাহিত্যিক আইভান তুৰ্গেনিভৰ পয়েমছ ইন প্ৰোজ আৰু আফ্ৰিকান লেখিকা অলিভ শ্ৰাইনাৰৰ ৰচনাৰ আলম লৈ যতীন্দ্ৰনাথ দুৱৰাই কথা কবিতা ৰচনা কৰিছিল। আইভান তুৰ্গেনিভৰ দ্য বেগাৰ নামৰ কথা কবিতাটোৰ লগত মগনীয়াৰ কথা কবিতাটিৰ যথেষ্ট সাদৃশ্য দেখা যায়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি মগনীয়াৰ কথা কবিতাটিৰ সাৰাংশলৈ আগবাঢ়িছোঁ।
এদিন কবি বাটেৰে গৈ আছিল। এঠাইত এজন বুঢ়া ডাল দৰিদ্ৰ বেমাৰী মগনীয়াৰ আহি কবিৰ ওচৰত থিয় হ'ল আৰু তাৰ অপৰিষ্কাৰ উখহা হাতখন ভিক্ষা বিচাৰি কবিৰ ওচৰলৈ আগবঢ়াই দিলে। ভিক্ষাৰীজনৰ প্ৰতি কবিৰ সহানুভূতি জাগিল, কিন্তু তেওঁক দিবলৈ কবিৰ হাতত সেই সময়ত একোৱেই নাছিল, কাৰণ কবিও এজন দুখীয়া মানুহ। ভিক্ষাৰীজনে বৰ আশাৰে কবিলৈ ভিক্ষা বিচাৰি হাত আগবঢ়াই দিয়াত কবিৰ মনত অনুকম্পাৰ সৃষ্টি হ'ল আৰু তেওঁ মৰমেৰে ভিক্ষাৰীজনৰ হাত দুখন বুকুত সাৱটি ধৰিলে। ভিক্ষাৰীজনক একো দিব নোৱাৰি কবিয়ে তেওঁৰ ওচৰত দুখ প্ৰকাশ কৰিলে, ক্ষমা বিচাৰিলে, কিন্তু ভিক্ষাৰীজনে লগে লগে কবিক আচৰিত কৰি ক'লে যে ভিক্ষা নোপোৱাৰ বাবে তেওঁৰ মনত অকণো আক্ষেপ নাই। কবিয়ে ডাল দৰিদ্ৰ ভিক্ষাৰী এজনৰ প্ৰতি যি আন্তৰিকতা প্ৰদৰ্শন কৰিলে সিও এক অমূল্য দান। কবিয়েও ভিক্ষাৰীজনৰ পৰা পোৱা আন্তৰিকতাখিনি অমূল্য সম্পদ হিচাপে গ্ৰহণ কৰিলে। এতিয়া এই মগনীয়াৰ কথা কবিতাটিৰ মূল কথা বা কেন্দ্ৰীয় বিষয় হৈছে বৰ্তমান বিশ্বায়নৰ যুগত যি ভোগবাদী ব্যৱস্থাই আমাৰ সমাজখনক একেবাৰে কোঙা কৰি পেলাইছে, তাৰ ফলত মানুহৰ অন্তৰৰ পৰা হেৰাই গৈছে সঁচা আন্তৰিকতা। কিন্তু দৰিদ্ৰজনৰ টকা পইচা নাথাকিলেও তেওঁলোকৰ অন্তৰত আছে সঁচা আন্তৰিকতা আৰু সহানুভূতি। ইয়াৰোপৰি দৰিদ্ৰজনে সামান্য প্ৰাপ্তিতেই আত্মসন্তুষ্টি লাভ কৰে আৰু ইজনে আনজনৰ সুখ দুখৰ সমভাগী হৈ সদায় ভাল পায়। মই মোৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোকে এই ভিডিঅ'টি ভালদৰে শুনিবা আৰু উপকৃত হ'বা। ধন্যবাদ।